নমস্কাৰ মৰমী মোৰ অন্য এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ আৰু এইপিনে ছোৱালী বহি আছে তাত মই কিতাপখন দি দিলোঁ কিবা এটা তাই প্ৰাৰ্থনাহে গাইছে আৰু তাই এতিয়া কিতাপ পঢ়িব হোৱাও নাই দুবছৰ হয় নাই যিহেতু আৰু এতিয়া মই মাংস বনাম ইয়াত পচলা আলু ব্ৰইলাৰ মাংস অকণমান হালধি মাৰি থৈছোঁ ইফালে কেৰাহী গৰম হৈ গ'ল তেলো গৰম হ'ল ইপিনে পচলা কাটি থৈছোঁ আলু মই পিঁয়াজ দি দিলোঁ আৰু হালধি দি দিছোঁ নহৰু আৰু আদা অকণমান দি দিছোঁ তেলতে মাংসখিনি মই হালধি মাৰি থৈছিলোঁ সেইকাৰণে অকণমান হালধি নিচিনা হৈছে এয়া মাংস দি দিলোঁ ধুনীয়াকৈ লৰাই দিছোঁ আৰু এতিয়া মই নিমখ দিছোঁ মাংসখিনি আৰু এতিয়া দিম ৰেড চিলি ৰেড চিলি অকণমান দি দিছোঁ তেখেতটো সৰহকৈ যিমানখিনি আছিলে তাৰ আধা হৈ দিছোঁ দেই আধা আগৰে সিজোৱা হ'ল সেই তাৰ অকণমান অকণ দি দিছোঁ এইপিনে কাটি থোৱা পচলা আলু দুইটাই মই দি দিছোঁ ধুনীয়াকৈ লৰাই দিম পচলা ব্ৰইলাৰ মাংস খাই পাইছে নাই বাৰু আপোনালোকে কিন্তু খাবলৈ বহুত টেষ্টি হয় সেইকাৰণে বনাইছোঁ যদি খাই পোৱা নাই আপোনালোকে বনাই চাব ৰেচিপিটো ঢাকনা দি দিম কম্পিউটাৰ লাগি ধৰা নাই ধুনীয়াকৈ লৰাই দিম তাৰ পাছতে মই পানী দিম ইয়াত ঢাকি দিলোঁ বেছিকৈ ভাগনা খুলি দিলোঁ আৰু এতিয়া মই দিম পানী পানী মই বেছি লোৱা নাই এগিলাচ লৈছোঁ এগিলাচ দিম এয়া পানী দি দিলোঁ এতিয়া মই ধুনীয়াকৈ ঢাকি দিম লৰাই পিনি ঢাকি দিছোঁ ইমান ধুনীয়া লাগিছে দেখিয়ে লোভৰ পানী পৰিছে আপোনালোকেও পৰিছে নাই জনাবচোন এয়া লৰাই দিছোঁ এয়া মাংস ৰেডি আৰু এতিয়া মই দি দিওঁ নহৰু আদা দি দিছোঁ যিহেতু মাংসখিনি হৈ গ'ল সেইকাৰণে লাষ্টত দি দিছোঁ দি দিওঁ আৰু এতিয়া আছে ধনিয়া ধনিয়া মানে মান ধনিয়া বঙালী গোন্ধ কয় আপোনালোকে চাই কি কয় নাজানো আৰু এয়া ধনিয়া দি দিলোঁ এতিয়া মাংস হৈ গ'ল মই প্লেট এখনত বাঢ়ি আপোনালোকক দেখাইছোঁ এয়া প্লেটত ৰেডি আজিলৈ ভিডিঅ'টো ইমানে যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বাই বাই